Hello guys, welcome back to our YouTube channel. Apunalukhokoloke mor YouTube channel le bahut bahut swagatam janaisu. So guys, ajir video tu hobole goi ase Google edo hoise Google Adsense or pin jitu mor 2 bosor agote ahi gosile aru moi YouTube or pura mahe mahe bahut toka pa boli bhabise niki guys. So bahut bhabe edo ahi jwar pisot bole apunar monthly mahe mahe paisa khumai thake. So aji moi kotha patim ei Google Adsense or uporot e jitu mor 2 bosor agote ahi gosile e Google Adsense or pin apnaloke dekhibole paise. So e bikhoy aji alochona korim ami. So first of all mor channelot guys 452 ta video disu bortoman lage kom ti video diya nai guys 452 ta video. আপোনালোকে গৈ চেক কৰিব পাৰে ভিডিও কোৱালিটি কেনেকুৱা কি কথা মই নিজে নাজানো আপোনালোকে চাই চালে গম পাব হলেও 452 টা ভিডিও কম দি ভিডিও নহয় প্ৰায় 300 টা মান ভিডিও দিয়াৰ পিছত চাগে মোৰ হাতত এখন আহি পাইছিলে এই গাইছ আৰু এখন অহাৰ পিছত ইউটিউবৰ পৰা মই First payment, মানে first আৰু last বুলি কব লাগিব ইউটিউবৰ পৰা মই এবাৰি পইচা পাইছিলো আৰু যিটো পইচা মানে হাজত থাকিলেতো কি হৈ যাব ন সো মই টেকনো স্পার্ক পাৱাৰটো মোবাইলটো বাই কৰিছিলো আৰু সেই যেতিয়া পইচা পাইছিলো মোবাইলটো কিনিছিলো সেইটো ভিডিও মই মোৰ চেনেলত দি থোৱা আছে গৈ যদি আপোনালোকে চেক কৰে বা মই ডেসক্রিপচনত যদি পাৰো লিংকটো দি দিম কেতিয়া হলে ইউটিউবৰ পৰা যে পইচা পায় এটো ইমানো ইজি নহয় মানে এনেকুৱা কথা ইউটিউবত আপুনি রেগুলার অ্যাকটিভ থাকিব লাগিব রেগুলার ভিডিও দিব লাগিব রেগুলার কন্টেন্ট দি থাকিলে তেনেকে মানে ইউটিউবৰ বস্তুটো মানে চাই থাকে ন যেতিয়া আপুনি চেনেলটো ভিডিও নিদিয়ে তেতিয়া চেনেলৰ যেটো ৰেটিং সেটো মানে বাঢ়ি না যায় আৰু এটো ডাউন হৈ গুছি আহিব অ্যানালিটিক্সটো কিন্তু এনেকুৱা নহয় যে মোৰ ইউটিউব চেনেল এটা আছে মোৰ 7000 ওপৰত সাবস্ক্রাইবাৰ আছে মই যে মাহে মাহে পইচা পাই থাকো বুলি মানুহৰ মানে এটা ভুল ধাৰণা হৈ থাকে সাবস্ক্রাইবার থাকিলেই যে মানুহে পয়সা পায় বা ইউটিউবারবিলাকে যে পয়সা বহুত বহুত পায় তেনেকুৱা কোনো কথা নহয় মই মাত্র অকল একবারহে পয়সা পাইছিলো তারপিছতো আর আজিলৈকে পোৱাই নাই এনেকুৱা হৈ গলে মোৰ চেনেলটো মানে ডিমনিটাইজেশ্যন হৈ গলাব মনিটাইজেশ্যন ইমান কষ্ট কৰি কৰিলো গাইজ আকৌ মানে চেনেলটোত 6-7 মাহ ভিডিও নিদিয়াৰ কাৰণে চেনেলটো আকৌ ডিমনিটাইজেশ্যনো হৈ গ'ল মানে এনেকুৱা আপোনাৰ 2022ৰ নতুন নিয়ম মতে ইউটিউবত আপোনাৰ লাষ্ট 365 ডেজত ভিডিঅ'ৰ ৱাটছ টাইমটো মানে 4000 ঘণ্টা হ'ব লাগিব আৰু যিটো মোৰ হোৱা নাই মানে ভিডিঅ' আমি বহুত দেৰি দেৰিকৈ দিওঁ বহুত গেপ হৈ যায় মাজত যাৰ কাৰণে ৱাটছ টাইমটো গেইন নহয় আৰু আজিকালি জানেই বেছিভাগ মানুহে ব্লগ ভিডিঅ' চায় আপুনি যদি এটা ফেচবুকতে হওক বা ছ'চিয়েল মিডিয়া যিকোনো হেণ্ডেলতে এটা যদি বেয়া ভিডিঅ' বা যিকোনো এটা ধৰক মানে ইমানো ভাল নহয় আৰু বেয়া কোৱালিটি এটা মানে আজে বাজে কিবা টপিক এটাৰ ওপৰত যেতিয়া ভিডিঅ' এটা দি দিয়ে ন সেই ভিডিঅ'টোত আপুনি ভিউজ চাব আৰু ভাল টপিক এটাৰ ভিডিঅ'ত ভিউজ চাব মিছা ক'লে কি হ'ব অপ্ৰিয় হ'লেও সত্য মানুহে মানে বেয়া বস্তুটো বেছিকৈ চাই গতিকে ভালটো পিছত চায় কিন্তু আকৌ সেই একেখিনি মানুহে যেতিয়া মানে কমেণ্টত গৈ বেয়া বেয়াকৈ দিব সেই যিকোনো এজন ইউটিউবাৰৰ বিষয়ে ধৰি লওক বেয়াকৈ তেওঁ কমেণ্ট দিয়ে তেওঁ যেতিয়া ভাল কাম এটা কৰিব তেতিয়াও তেওঁ বেয়াকৈ ক'ব ভাল হ'লেও বেয়াকৈ ক'ব আকৌ বেয়া হ'লেও বেয়াকৈ ক'ব কিন্তু আকৌ যেতিয়া সেই ইউটিউবাৰজন বহুত ওপৰলৈ গুচি যায় তেওঁক আকৌ মানে উঠায়ো দিব আকৌ নমায়ো দিওঁ তেওঁ মানে ছেকেণ্ড নালাগে মানে মানুহৰ ইণ্টাৰেষ্টটোনো আজিকালি কিহক লৈ সেইটো মানে অলপ ধৰিব পৰা নাযায় চ' ভেৰি কমপ্লিকেটেড যদিহে আপোনালোকে ইউটিউব চেনেল আছে আপোনালোকৰ তেতিয়াহ'লে খুব সাবধানেৰে যিকোনো ভিডিঅ'টো এনেকুৱা হ'ব লাগে যাতে যি ভিডিঅ'ই দিয়ে যাতে চোৱাজনে বা দৰ্শকে যাতে কিবা এটা হ'লেও যাতে আপোনাৰ ভিডিঅ'ত এটা বাক্য হ'লেও যাতে অন্তৰ চুই যায় সেইটো কথাৰ ওপৰত গুৰুত্ব দিব লাগে আৰু ভিডিঅ'টো ইউটিউবত যে আপোনালোকে যদি আহিছে যে মই অকল পইচা কমাম ইউটিউবত ভিডিঅ' বনাম সেইটো বুলি যদি ভাবি আহিছে মই নাজানো আৰু কোনোবাই হয়তো ভাবি নাহিবও পাৰে বা আহিবও পাৰে চবেই আশা কৰে ইউটিউবত ভিডিঅ' বনালে পইচা পাম কিন্তু আগতীয়াকৈ আপুনি ফাৰ্ষ্ট ইউটিউবত ভৰি দিছে দিওঁতেই যদি ভাবিছে যে মই ইউটিউবত একদম পূৰা ভিডিঅ' বনাম ঢেৰ মানে খৰচ চৰচ কৰি ভিডিঅ' বনাম মাহে মাহে মই পইচা পাই থাকিম তেনেকৈ যদি ঘৰত বহি আছে তেতিয়াহ'লে আপুনি সেইটো ভুল ধাৰণা তাতকৈ আপুনি বেলেগ কাম কৰক কিন্তু
আজৰি সময়খিনি আমি যিখিনি সময়ত এনেই বহি কটাওঁ, যদি আমি সময়খিনি মানে টাইম টু টাইম বা মানে ছেট আপ কৰিব জানো, তেতিয়াহ'লে আপুনি ইউটিউবত আহক, কোনো কথা নাই। ইউটিউবত আজৰি সময়খিনি আমি ইউটিউবত ইউটিলাইজ কৰিব লাগে। আমি আজৰি সময়খিনি যাতে আমি অবাবত নষ্ট নকৰি আমি যদি কিবা এটা যদি আমি জানো বা কিবা এটা যদি আপোনালোকক শিকাব পাৰোঁ, সেইটোহে মেইন কথা মানে, সেই তেতিয়া ইউটিউব কৰক, কোনো কথা নাই। আৰু ময়ো ইউটিউবত আজিলৈকে 452টা ভিডিঅ', ধেমালি ভিডিঅ' নহয়, বহুতখিনি ভিডিঅ' দিছোঁ মই। 452টা ভিডিঅ'ত মোৰ যিমানখিনি খৰচ হৈছে তাৰ মোৰ আধাখিনিও মই ইউটিউবৰ ফালৰ পৰা পোৱা নাই, কাৰণ মই 452টা ভিডিঅ' বনাবলৈ যাওঁতে এতিয়ালৈকে মই 3টা মোবাইল কিনিলোঁ। কাৰণ মোবাইলৰ আপোনাৰ কেমেৰা কোৱালিটি ইমান ভাল নহয় চ' ভিডিঅ' বনাবলৈ। আগৰকেইটা প্ৰথম আছিলে আপোনাৰ ছেমচাং গেলেক্সি, তাৰপিছত আছিলে ৰেডমি নোট 6 প্ৰ, তাৰপিছত ল'লোঁ আকৌ ইউটিউবৰ পইচা পাই টেকন' স্পাৰ্ক পাৱাৰটো, আৰু এতিয়া বৰ্তমান মই চলাই আছোঁ 1+2T। ত' ভাবি চাওক, আৰু মইতো আৰ্টৰ ভিডিঅ' কৰোঁ, তাতো কালাৰ চালাৰ পৰা ধৰি বিভিন্ন খৰচ হয়, ষ্টেণ্ডৰ পৰা ধৰি মানে কিমানখিনি খৰচ আছে আপোনালোকে অনুমান কৰি লওক। কিন্তু মই ইউটিউবৰ পৰা 1 টকাও পোৱা নাই, কিন্তু মই ইউটিউবৰ পৰা কিবা পাম বুলি মই ভিডিঅ' বনাই থকা নাই, মানে মই এখন প্লেটফৰ্ম পাইছোঁ য'ত মই নিজৰ কিবা এটা দেখাবলৈ পাইছোঁ, সেইখিনিয়ে মোৰ কাৰণে বহুত। মোৰ ভিডিঅ' 7000 ছাবস্ক্রাইবার আছে, তাৰ এজনেও যদি মোক গৈ কমেন্ট কৰিছে বা এজনেও যদি মোৰ ভিডিঅ'টো চাইছে, সেয়াই মোৰ কাৰণে বহুত। কাৰণ মোৰ হাতত মোৰ ফেমিলিটো আছে, মই অকলে নহয়, মই সকলোৰে মাজত বা সকলোৰে মৰমখিনি পাবৰ কাৰণেহে ইউটিউব চেনেলটো খুলিছোঁ। পইচাটো আমি বেলেগ কাম কৰিলেও পাম, বা চাকৰি এটা কৰিলেও পইচা পাম, বা কিবা এটা কৰিলেও পাম, প্ৰাইভেটকৈ জব এটা কৰিলেও আমি টকা আৰ্ণ কৰিম, নকৰিম নেকি, কৰিম। কিন্তু ইউটিউবৰ চেনেলটো খোলাৰ মোৰ মেইন উদ্দেশ্যটো হৈছে আপোনালোকৰ লগত মই ইণ্টাৰেক্ট কৰিব পাৰিছোঁ, মোৰ মনৰ ভাৱটো মই প্ৰকাশ কৰিব পাৰিছোঁ, তাতকৈ আৰু মোক বেলেগ একো নালাগে। যেতিয়া মানুহৰ মানে কথাবিলাক ধৰক শ্বেয়াৰ কৰিবলৈ এটা প্লেটফৰ্ম, ইমান ধুনীয়া এটা আমাক ইণ্টাৰনেটৰ এটা সুবিধা আমি পাইছোঁ ঘৰতে বহি একদম। আপোনালোকেতো কিমান বাহিৰৰ মানুহেও ধৰক ভিডিঅ' চায়, ভিডিঅ' এনালাইটিক্সত যেতিয়া গৈ চাওঁ যে ভিডিঅ' মানুহ বাহিৰৰ মানুহেও চায়, তেতিয়াহ'লে ভাবি চাওক কথাটো, ইউটিউবৰ জগতখনে আমাক ক'ৰ পৰা ক'লৈ লৈ গৈছে। আমি ক'ৰ ঘৰত বহি আমি আমেৰিকা লণ্ডনৰ ভিডিঅ' চাবলৈ পাইছোঁ। সেইটো কাৰণে ভিডিঅ'টো আজি বেলেগ বনোৱাৰ উদ্দেশ্য নাছিলে, আৰু ভালকৈ ইউটিউব যদি কৰিছে তেতিয়াহ'লে ভালকৈ কৰিব, মানে ইউটিউবত অকল পইচা পাম বুলি আৰু প্ৰথমতে ভাল ভাল কণ্টেণ্ট দিলে তাৰপিছত আৰু বেয়া কণ্টেণ্ট দিলে তেনেকুৱা নহয়। ইউটিউব বস্তুটো মই মোৰ পইণ্ট অফ ভিউৰ পৰা কৈছোঁ দেই, যোনে ধৰক কোনোবাই ধৰক মোৰ কথাখিনি ভাল পাবও পাৰে বেয়া পাবও পাৰে, মই কাকো মনত আঘাত দিবলৈ কথাখিনি কোৱা নাই, আৰু যদিও কিবা ভুলতে কৈছোঁ তেতিয়াহ'লে একদম নিজৰ ফেমিলি মেম্বাৰ বুলি ভাবি মাফ কৰি দিব। চ' এনে শ্বেয়াৰ কৰিলোঁ আৰু, ফেমিলিৰ লগত শ্বেয়াৰ নকৰি কাৰ লগত শ্বেয়াৰ কৰিম, সেইটো বুলিহে ভিডিঅ'টো বনালোঁ। আৰু এতিয়াৰ পৰা মানে মই তেনেকৈ ভিডিঅ' গোটেই বছৰটো গ'ল ভিডিঅ' তেনেকৈ নিদিলোৱেই, কিন্তু লাষ্ট মই মানে এটা চেলেঞ্জ লৈছোঁ, কি চেলেঞ্জ এইটো আহি আছে নেক্সট গম পাই থাকিব। আমাৰ ডিচেম্বৰ মাহটো গোটেই মই চেলেঞ্জিং লৈছোঁ, মানে পুৰা চেলেঞ্জিং কামবিলাক কৰিবলৈ চেষ্টা কৰিব লাগিব, মানে লাইফটো যি কৰক মানে একদম এনেকুৱা হ'ব লাগে, এক্সাইটমেণ্ট হ'ব লাগে, মানে লাইফটোক লৈ মানে বৰিং হ'ব নালাগে, লাইফটোক লৈ মানে আমি কেলৈ এনেকুৱা হ'লোঁ আমুকটো, আমাৰ মানে অভিযোগ ধেৰ থাকে গাইজ। ইউটিউব চেনেল খুলিম হয় ভাল, মোৰ ওচৰত মোবাইল এটা নাই, মোৰ ওচৰত আমুকটো নাই তামুকটো নাই, এক্সকিউজ মানে বহুত থাকে গাইজ, বিশ্বাস কৰক গাইজ। মই যেতিয়া ইউটিউব চেনেল এটা খুলিম বুলি ভাবিছিলোঁ, মই ইউটিউবৰ বিষয়ে একোৱেই জনা নাছিলোঁ। ইউটিউব চেনেল খুলিবলৈ মই লখিমপুৰ টাউনত গৈ এখন মানে এতিয়াও মনত আছে কম্পিউটাৰ দোকানখনৰ দাদাজনক কৈছোঁ যে মোক এটা ইউটিউব চেনেল খুলি দিয়ক। মোৰ মনত তেতিয়া মই ভাব আছিলে আজি ইউটিউব চেনেল খুলিম, কাইলৈ পৰা মই মাহে মাহে পইচা পাই থাকিম, সেই বুলি ভাবিছিলোঁ মই। কিন্তু মই জনাই নাছিলোঁ ইউটিউবনো কি বস্তু, এতিয়া মানে হাঁহি উঠে গাইজ। কিন্তু তথাপিও সেই নজনাৰ পৰা এই আজিৰ তাৰিখলৈকে যিটো জাৰ্ণি, মানে ইউটিউবৰ পৰা পইচা পাইছোঁ নাপাইছোঁ সেইটো বেলেগ কথা, কিন্তু এই যিটো জাৰ্ণি আছিল ন, এই জাৰ্ণিটোত মানে বহুতখিনি কথা গাইজ শিকিব পাৰিলোঁ, বহুতখিনি শিকিব পাৰিলোঁ। চ' কিবা যদি জানিবলগীয়া থাকে বা কিবা মোক সুধিবলগীয়া থাকিলে মোক পাৰ্চনেলিও সুধিব পাৰে, মোক কমেণ্ট ছেকশ্যনত গৈও সুধিব পাৰে, যি প্ৰকাৰে বা যেনেকুৱা হেল্প লাগে মোৰ পৰা মই সদায় দিবলৈ প্ৰস্তুত আছোঁ। আপোনালোকৰ ফেমিলি মেম্বাৰ আপোনালোকৰো প্ৰব্লেমবিলাক শ্বেয়াৰ কৰিব, ময়ো মোৰ নিজৰ প্ৰব্লেমবিলাক শ্বেয়াৰ কৰিম, আৰু আমি সদায় হাঁহি ফূৰ্তিয়ে থাকিম, যিহেতু 2022 চনটো যাবগৈ আৰু বেছিদিন নাই। তো সেইটো কাৰণে কোনেও যাতে ভাবি নলয় যে জীৱনটো এনেকেই আৰু যাব নেকি, যি জীৱনটোত যি আছে সেইখিনিক লৈ আমি আগবাঢ়ি যাব লাগিব,
নতুন বছর এটা আমি আদরিব মানে আহি আছে, সো নতুন বছর আমি কি কি পরিকল্পনা করি এতিয়ার পরে আমি সেইবিল সিস্টেমেটিক ওয়াইজত লো যাব লাগিব। আর মানে একু কমপ্লিকেটেড নকরি লাইফটো পুরা এনজয় করক গাইজ, বিন্দাস থাকক। সো বেলে কবলগিয়া একো নাই, ঢের কিবা কিবি কম বলে ভাবিছিল যদিও কিছু কথা মাথার পর ওলাই গেল গাইজ, মানে কি কব আর পাহরি থাকো, মানে এনেকুৱা সবরে হয় সাগে, ক্যামেরাটো যেতিয়া মুখৰ আগত থাকে ন কম বলে ভবা কথাখিনিও কব পৰা না যায়, তথাপিও বহুতখিনি চেষ্টা কৰিছো কম বলে। তো সদায় আপনাদের মরম আশীর্বাদ করব, সাপোর্ট করব চ্যানেলটো যদি ভাল লাগিছে, আর যদি মোবা কিবা আশা কৰিছে যদি চ্যানেলটো সাবস্ক্রাইব করে থাকে যাব বলে ভাবিছো। আর বিশেষ একো নকও, ভিডিওটি একদম সরু ভিডিও আসলে, সরু বলে কৈছো যদিও এই ইমানখিনি কথা কোনো ভিডিওটি একদম 10 মিনিট হয়ে গেল গাইজ, তথাপিও আপনার মূল্যবান সময় উলিয়াই মোট ভিডিওটি চার কারণে শেষলৈকে বহুত বহুত ধন্যবাদ থাকিল। আজিলে ভিডিওটি ইমানতে সমাপ্ত করছো, নেক্সট একটা নতুন ভিডিওত আপনার লগ পাই আছো, সো টিল দেন বাই বাই গাইজ।